সূৰ্যদেৱৰ ৰাশি পৰিৱৰ্তন হৈ আছে। সূৰ্য এতিয়ালৈকে মেষ ৰাশিত বিৰাজমান কৰি আছিল, এতিয়া 14 মে'ত বৃষভ ৰাশিলৈ আহিব। বৃষভ ৰাশি শৰীৰৰ ডিঙি আৰু নাকক প্ৰতিনিধিত্ব কৰে। জ্যোতিষ শাস্ত্ৰত মানৱ অংগসমূহ ৰাশি অনুযায়ী বিভাজন কৰা হৈছে। সূৰ্য যেতিয়া বৃষভ ৰাশিলৈ আহিব তেতিয়া ৰাহু, শুক্ৰ আৰু বুধ এই তিনিটাই বিৰাজমান কৰি থাকিব। এতিয়া 4টা গ্ৰহ একেলগে থাকিলে ৰাশিসমূহত কি প্ৰভাৱ পৰিব তাৰ ওপৰতে আজিৰ এই ভিডিঅ'। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ চেনেল দিব্যজ্যোতিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, মোৰ চেনেলত যদি আপোনালোকে নতুনকৈ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। 14 মে' ৰাতি 11:25 সূৰ্য বৃষভ ৰাশিলৈ আহি ৰাহুৰ লগত জ্যোতি বান্ধিব। শুক্ৰ আৰু বুধৰ সহযোগ পাব। এই সহযোগত আপোনাৰ ৰাশিৰ ওপৰত কি প্ৰভাৱ পৰিব জানো আহক। সৰ্বপ্ৰথমে মেষ ৰাশি। মেষ ৰাশি মানুহৰ সূৰ্য 5 নম্বৰ ঘৰৰ স্বামী হয়। সংসাৰ, ধন, পৰিয়াল 2 নম্বৰ ভাগ মানে ধন ভাগলৈ আহি আছে। 4টা গ্ৰহ একেলগে হোৱাৰ ফলত আপোনাৰ জীৱনত ধন আহিব, কিন্তু মানসিক চিন্তাত পৰিব পাৰে। আপুনি কথা বতৰা ভালদৰে পাতিব পৰিয়ালৰ সদস্যৰ লগত, নহ'লে পৰিয়ালত অশান্তিৰ সৃষ্টি হ'ব পাৰে। আপুনি যদি অবিবাহিত তেন্তে এই সময়ত সম্বন্ধ অহাৰ চান্স আছে। সৰু সৰু কথাত কাৰোৱে লগত লাগি নাথাকিব। নিত্য গায়ত্ৰী মন্ত্ৰৰ পাঠ কৰক আৰু নিজকে সুখী কৰি ৰাখক। বৃষভ ৰাশি। সূৰ্য আপোনাৰ চতুৰ্থ ভাগৰ স্বামী হয় আৰু আত্মা, ব্যক্তিত্ব, কাৰক গ্ৰহ সূৰ্য আহি আছে। 4 গ্ৰহৰ জ্যোতিত আপোনাৰ কনফিডেন্স বাঢ়িব, কিন্তু লগতে ইগ'ৰ প্ৰব্লেম হ'ব পাৰে। ইগ'ক কণ্ট্ৰল ৰাখিব। সূৰ্য আপোনাৰ 7ম ভাগত দৃষ্টিও দিব, যাৰ ফলত নিজৰ সংগীৰ ওপৰত খৰচ বাঢ়িব। কথা বতৰাত সংযম ৰাখিব। স্বাস্থ্যত বিশেষকৈ চকুকেইটাৰ যত্ন ল'ব লাগিব। পিতৃ মাতৃৰ সহযোগ পাব। বিদ্যাৰ্থীবৰ্গই ঘৰত থাকি পঢ়া শুনাত ফ'কাছ কৰিব লাগিব এই সময়খিনিত। মিথুন ৰাশি। সূৰ্য আপোনাৰ 3 নম্বৰ ভাগৰ স্বামী হয়, যি এতিয়া 12 নম্বৰ ভাগ বিদেশ ভাগত বহি আছে। এই ভাগ হানি হোৱা, খৰচ হোৱা, এনে হোৱাৰ ফলত আপোনাৰ খৰচ বাঢ়িব। অবিবাঞ্চিত খৰচ বৃদ্ধিৰ ফলত মানসিক অশান্তিত ভুগিব পাৰে। এই সময়খিনিত কাকো বিশ্বাস নকৰিব। এই সময়ত আৰ্থিক স্থিতি মজবুত নোহোৱাৰ ফলত মন অস্থিৰ হ'ব। স্বাস্থ্য, চকু আৰু পেটৰ সমস্যা হ'ব পাৰে। সংগীৰ সহযোগ পোৱাৰ ফলত ভৱিষ্যতৰ কৰ্মপন্থা বাচিব পাৰিব। কৰ্কট ৰাশি। সূৰ্য আপোনাৰ ধনুভাগৰ স্বামী হয়, যি 1ম ভাগত আহি আছে। সূৰ্যদেৱ এই ভাগত অহাৰ ফলত লাভ হ'ব আপোনালোকৰ। বহুদিনৰ পৰাই যি ইচ্ছা মনত পুহি ৰাখিছিল সেইটো পূৰণ হৈ পৰিব। আৰ্থিকত মজবুত হ'ব, মান সন্মান বৃদ্ধি হ'ব। 5ম ভাগত সূৰ্যৰ দৃষ্টি পৰাৰ ফলত প্ৰেম জীৱনত সমস্যাৰ সৃষ্টি হ'ব পাৰে। প্ৰেমত সংগীৰ লগত তালমিল নহ'বও পাৰে। পিতৃৰ স্বাস্থ্যৰ যত্ন ল'ব লাগিব। সিংহ ৰাশি। সূৰ্য আপোনালোকৰ লগ্নৰে স্বামী হয়। এই সময়ত কেৰিয়াৰ, নাম, প্ৰতিষ্ঠা ঘৰ 10ম ভাগত আছে। কেৰিয়াৰত ভাল ফল পাব। জ্যেষ্ঠজনৰ লগত কৰ্মক্ষেত্ৰত সম্বন্ধ ভাল হ'ব, কিন্তু শত্ৰুৰ পৰাও সাৱধানে থাকিব লাগিব এই সময়খিনিত। সূৰ্যৰ দৃষ্টিত ব্যৱসায়ত লাভ অৰ্জন কৰিব পাৰিব। এই সময়খিনি সৎ ব্যৱহাৰৰ কাৰণে সূৰ্যক উপাসনা কৰক। কন্যা ৰাশি। আপোনাৰ 2ম ভাগৰ স্বামী হয়। এই সময়ত আধ্যাত্মিক দূৰভ্ৰমণ অধ্যয়নৰ ভাগ 9ম ঘৰত আছে। 12 ঘৰৰ পৰা আহি 9ম ভাগত অহাৰ ফলত লাভ হ'ব। বিদেশ সম্বন্ধীয় কোনো কাম কাজ হ'ব পাৰে। গতিবিধিত আগতকৈ বেছি এক্টিভ হ'ব পাৰিব। কাৰ্যক্ষেত্ৰত সুনাম পাব। তলখাপৰ কৰ্মচাৰীৰ পৰা সন্মান পাব। প্ৰিয়জনৰ সহায় পাব। পিতৃৰ স্বাস্থ্যৰ প্ৰতি যত্ন ল'ব লাগিব। এনেইটো কৰোণাৰ সময়, সেইকাৰণে নিজৰ পিতৃ মাতৃক ভালদৰে স্বাস্থ্যৰ প্ৰতি যত্ন লৈ থাকিব। তুলা ৰাশি। সূৰ্য আপোনাৰ 11 নম্বৰ ঘৰৰ স্বামী হয়। এই সময়ত 8ম ভাগলৈ আহি আছে। এই ভাগত হঠাতে হোৱা হানি পৰিৱৰ্তনত হয়।
স্কিল সম্বন্ধীয় প্ৰব্লেমো হ'ব পাৰে। পৈতৃক সম্পত্তি পোৱাৰ সময় কথা বতৰত সংযম ৰাখিব লাগিব, গুপ্ত শত্ৰুৰ পৰাও বাচি চলিব লাগিব, শাহু ঘৰৰ পৰা কোনো অশুভ সংবাদ আহিব পাৰে। বৃশ্চিক ৰাশি, সূৰ্য আপোনাৰ দশম ঘৰৰ স্বামী হয়, বিবাহ ব্যৱসায় পাৰ্টনাৰশ্বিপৰ ভাগ সপ্তম ভাগলৈ আহি আছে। যিসকল জাতক জাতিকাই ব্যৱসায় কৰি আছে তেওঁলোকৰ লাভৰ যুগ বনিব। সূৰ্যৰ এই স্থান পৰিৱৰ্তনে বৈবাহিক জীৱনত শান্তি আনিব, নিজৰ কথা বতৰত সংযম ৰাখিব, কাৰ্যক্ষেত্ৰত সুনাম সন্মান পাব, বিবাহৰ সম্বন্ধও আহিব পাৰে, প্ৰেমত শুভ হ'ব। ধনুৰাশি, সূৰ্য আপোনাৰ নৱম ভাগৰ স্বামী আৰু ই আপোনাৰ ষষ্ঠ ভাগত আহিব, যি আপোনাৰ শত্ৰু ঋণ ক'ৰবাত দুখ পোৱা আদিৰ ভাগত আহিব। এনেইতো শত্ৰুৰ দ্বাৰা অসুবিধাত পৰিলেও আপুনি চম্ভালি ল'ব পাৰিব। বিদ্যাৰ্থীসকলে সফলতা পাব, ব্যৱসায়ীসকলে লাভ পাবলৈ আৰু কষ্ট কৰিব লাগিব, ভাগ্যই লগ দিব কিন্তু সেই অনুপাতে কষ্টও কৰিব লাগিব। দাম্পত্যত বাদ বিবাদ হ'ব পাৰে, স্বাস্থ্যও যত্ন ল'ব লাগিব, বিশেষকৈ পাচনতন্ত্ৰত যত্ন ল'ব লাগিব। মকৰ ৰাশি, সূৰ্য আপোনাৰ অষ্টম ভাগৰ স্বামী, যি আপোনাৰ পঞ্চম ভাগ প্ৰেম ৰোমাঞ্চ আৰু শিক্ষাৰ ভাগত যাব। সৰু ল'ৰা ছোৱালীৰ কাৰণে কষ্ট হ'ব, পঢ়া শুনাত নিগেটিভ চিন্তাধাৰা আহিব, ধনৰ কথাত আৰু বেছি চম্ভালি থাকিব লাগিব, আত্মনিয়ন্ত্ৰণৰ অভ্যাস কৰিব লাগিব, দৰকাৰ নহ'লে কাৰোৰে লগত বাদ বিবাদত নপৰিব, বৈবাহিক জীৱনত সুখ আহিব, প্ৰেমত শুভ হ'ব। কুম্ভ ৰাশি, সপ্তম ভাগৰ স্বামী হয় সূৰ্যদেৱ, চাৰি নম্বৰ ভাগত যাব যি সম্পত্তি মাতৃ সুখৰ ভাগ হয়। ঘৰুৱা কথা বতৰাত সাৱধানে থাকিব, কিন্তু বাদ বিবাদৰ চান্স আছে। পৰিয়ালৰ সদস্যৰ মাজত পাৰ্টনাৰশ্বিপত কাম কৰিলে লাভ হ'ব, ব্যৱসায়ত ধৈৰ্য ৰাখিব লাগিব, পৈতৃক সম্পত্তিৰ বাদ বিবাদ হ'ব পাৰে, স্বাস্থ্যৰ বিশেষ যত্ন ল'ব। সৰ্বশেষত মীন ৰাশি, সূৰ্যদেৱ আপোনালোকৰ ষষ্ঠ ভাগৰ স্বামী হয়, সাহস ভাই ককাই ভাগ কলা তৃতীয় ভাগলৈ আহিব। সূৰ্যই একাগ্ৰতা সমৰ্পণ উদযাপন বনাব আপোনালোকক, সকলো পৰিস্থিতিতে কনফিডেন্সত থাকিব, দাম্পত্য জীৱন মধ্যমে যাব, কামৰ কাৰণে সৰু সুৰা যাত্ৰা হ'ব, য'তেই নাযাওক কিয় আপোনাৰ লাভহে হ'ব। ভ্ৰমণত হয়তো আপুনি কোনো নতুন সংগী পাব পাৰে, স্বাস্থ্যৰ যত্ন ল'ব। বন্ধু বান্ধৱীসকল, এই হৈছে সূৰ্যদেৱৰ ৰাশি পৰিৱৰ্তনত বাৰটা ৰাশিৰ ৰাশিফল। যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট কৰিব। আজিলৈ আহিছোঁ, নমস্কাৰ।